Hi, hi. Hokoloke Instagram tu channel tu. Aji ami goi asu era bikhek jagat. Jagat hoise ki amar mane CKB college opora era program onusthito hoise. Mane ayojon kora hoise teok. Ekhon mela pata hoise. Re he mela khon ami eti jam. Goi bhalke samge tar ki ki ase. Mon kore ya pura ase. Back side amar pehi. Ami eta next ami jam mela khon ole. Mela khon goi pelai tar ami gute khini bhalke samge ki ki hoye ase ki ki nai hoa. Mela pendel. To paisu yo bisi do nae. Ja kahon sa ra rakhi bolai bo. Ta prab So finally ami ahi namili bi. Hello. So finally, eight years ahead of pendel. This is happening again. Incubation and startup conclave, exhibition council, right? Organized curry summer, CKB college, teok. It is a problem. No, go to the pedal down. Are we going to summer? Potom con dukan, this is a student. I had this a good kid. Dunena was to us. It is a relax. Sogna, I'll live in a little boost to us. Plain sheetat bora hoyse othome ta akilo hoyse sobi drosote color koi di side ot mane botale anike mari dia hoyse mane phuta phuta koi dia hoyse to je mane sobi tu ulai ha gote hol lage mane duor thole dhuniya lage dekhi boriya really bhal hoyse what is it ini saron ge কি না পায় ইয়াত মানে সবে পায় আর্ট এন্ড ক্রাফ্ট আদি করে গড়িখানি বস্তু আছে এখানে ইয়াত বটল ওয়েস্ট বটল বা বনা হয়েছে এখানে আসলে ভাল লাগছে ন আমি গোটে বস্তুখানি বিহাইন্ড দ্য সিন এই জানি সব নেতো অনুভব কেন করে ভাল লাগিছে ভাল লাগিছে ইয়াত মানে বহুত শিকা হল এইবিলাক বহুত গ্লাস পেইন্টিং এম্বোসিং এগুলো আমি সকলোৱে শিকিছো আৰু এখন সব দেখালো এখন সিকেবি কলেজৰ প্ৰতিভা দেখিছে খুব ভালকে আছে এখানে অ ঠিক আছে থ্যাংক ইউ রে আৰু এখন আছে আমাৰ সেকেন্ড হোম দোকান এডিয়া হেড শপ কিমান সুন্দৰ সুন্দৰ তেনেকে বস্তু ৰাখিছে দোকানত এখানে প্ৰাইচ কি কিমানকে হয় যদি 1 পিস লৈ 180 হ'ব আৰু যদি 2 পিস একেলগে লৈ 350 হ'ব ইয়াৰে 3 পিস আছিল এ পিস বিক্ৰী হৈছে Discount মানে তাম দিয়া হৈছে মনতে কিনিব হে লাগে আহি পলাই ন এখানে হ্যান্ডমেড জুয়েলারি যদি কাবা গিফট দিম ভাবে ইয়া আহি পলাই কিনিব পারে দিব পারে এ তোমা ইয়া কার্ড ন ওন ক্রিয়েশন হ্যান্ডমেড রিং ন রিয়েলি ভাল লাগিছে বিহু বহাগ বিহু পিঠা দেখিছে পুরা 80 টাকা 80 টাকা কিমান খিনি পিঠা দিয়া হৈছে বহুত খিনি দিয়া হৈছে ন রিয়েলি এখানে আমার খাবহে লাগে মুঠতে ন এখানে রুমাল আছে নেক্সট এখানে রুমাল হয় ন ইয়াৰ প্ৰাইচবিলাক 70 কে 70 কে পিয়াৰ পিন মাইটো কৈ থোৱা আছে ন ঠিক আছে অকে এখন এখন শ্বপ আমি এখন দেখালোঁ ছেকেণ্ড শ্বপ ঠিক আছে ওমেন সেল স্কিল এনহেন্স ইউনিটে এইটো বনাইছে অকে থেংক ইউ বাইদেউ কেনেকুৱা লাগিছে কওক কেলে ভাল নালাগিব আমাৰ নিজৰ ল'ৰা ছোৱালীয়ে ইমান ধুনীয়াকৈ প্ৰদৰ্শন কৰিছে বস্তুবোৰ ইমান কষ্ট কৰিছে সিহঁতি সঁচাকৈ গৌৰৱ তোমালোকে ইমান ধুনীয়াকৈ ইয়াত দেখুৱাইছা মানুহে দেখিও ভাল পাইছে মানুহ আচৰিত হৈছে যে কলেজখনৰ ভিতৰত মানে একাডেমিক পঢ়া শুনাৰ বাহিৰেও যে ল'ৰা ছোৱালী ইমানখিনি কৰিব পাৰিছে দেখিছে ঠিক আছে আমাৰ বাইদেউ আছিলে ইয়াসমিন খান বাইদেউ এইখিনি আমাৰ কলেজৰ প্ৰকাশনৰ কিতাপ চক চিত্তা দ্বাৰা বাইদেউৰ মৰিয়া চিতা বাইদেউ এখন উলিয়াইছে কিতাপ পাঞ্চালী
প্ৰত্যেকখিনি গোটেইখিনি যিমানখিনি কিতাপৰ কালেকশ্যন আছে সব টিয়ক চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ পৰা প্ৰকাশিত কৈবিলাক কিতাপ হয় বুকছ, ঠিক আছে। আৰু এইখন ষ্টল দিয়া হৈছে আমাৰ এয়া চিকাবি কলেজ এলিমিনি কলেজ পাব্লিকেশ্যন। যথেষ্ট ভাল লাগিছে, খুব সুন্দৰ এটা পৰিৱেশ দেখিছে, মানুহ কিমানখিনি আছে। নেক্সট আমাৰ দেখা লওঁ ন, এয়া আমাৰ ইলেক্ট্ৰিচিয়ানৰ, এইখিনি আমি নিজেই বনাইছোঁ, দিন ৰাত কষ্ট কৰি এইখিনি বনাইছোঁ। গতিকে সেইকেইটা আমাৰ সতীৰ্থ, সেইকেইটাই বনালে গোটেইখিনি। আচলতে আমি জাষ্ট সিহঁতক এটা কমিটি দিয়া হৈছিলে, ঠিক আছে। এয়া আমাৰ অভিলাষ কাকতি, কিবা ক'বা তুমি? ভাল লাগিছে আজি আপোনাৰ ইয়াত, মানে বহুত মানে আপোনাৰ চেলিংটো ভাল হৈছে আজি, চেলিং ভাল। এটা আচলতে এটা গৌৰৱৰ কথা কি কি গম পায়, আমাৰ তপন গগৈ ডাঙৰীয়া তেওঁ সাংসদ, তেখেতক আমি আজি এখন বোৰ্ড বিকিলোঁ। তেওঁ আমাৰ ইয়ালৈ আহিলে, চপলৈ আহিলে, আহি পেলাই তেওঁ 700 টকা দি এখন ইয়াৰ পৰা এখন বোৰ্ড তেওঁ কিনি লৈ গৈছে। এইটো আমাৰ আজি গৌৰৱ, যথেষ্ট ভাল লাগিছে ন, কেনেকুৱা লাগিছে, ভাল লাগিছে নাই? চাই এখন বোৰ্ড লৈ গৈছে আমাৰ ইয়াৰ পৰা, হয় ন, ভাল লাগিছে ন, ঠিক আছে। গৌতম দাস যথেষ্ট কষ্ট কৰিছে, তোমাৰ নামটো লক্ষীকান্ত দাস, লক্ষীকান্ত দাস, অঁ অঁ অঁ, এইখিনি দেখিছে নাই, ইয়াত অফাৰ দি থোৱা আছে, 4টা এল ই ডি বাল্ব মাত্ৰ 100 টকা, নতুন বাল্ব নহয়, খালি ৰিপেয়াৰ কৰা বাল্ব হয় এইকেইটা, ঠিক আছে। এইখিনি এখন আমাৰ এক্সটেনশ্যন বোৰ্ড, প্ৰত্যেকখন বোৰ্ডৰে কিছুমান ছেফটি আছে, এইবিলাক বৰ্ডখন ওলোটা হৈ আছে, এইবিলাক বোৰ্ড দেখিছে, এইটো আপোনাৰ বোৰ্ডবিলাকৰ প্ৰাইচবিলাক বেলেগ বেলেগকৈ আছে, ঠিক আছে। নেক্সট আচল হাঠিয়াৰ হৈছে এইটো, হাঁহ কুকুৰা পোৱালি ওলোৱা মেচিন দেখিছে, ইয়াত আপোনাৰ এইটো ইনকিউবেটৰ বুলি যোনটো কয়, হেডছিং মেচিন বুলি কয়, ইনকিউবেটৰ বুলি কয়। আমাৰ ইয়াত টোটেল আমি 4টা প্ৰডাক্ট আমি বনাইছিলোঁ ইয়াত, ইয়াৰ টেম্পাৰেচাৰ চেঞ্জ হৈ আছে, এইখিনি দেখিছে ইনকিউবেটৰ মেচিন, ইলেক্ট্ৰিকেল চিকিবি কলেজ ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্টৰ এখন এখন চব, ঠিক আছে। এই দোকানী, এনেই ভোক লাগিছে নাই? ভোক ভোক লাগিছে, বহুত বহুত ভোক লাগিছে। এতিয়া দাম আমাক ইয়াত এটা কাৰ্ড দিছে খানাৰ কাৰণে, খানাৰ কাৰণে কাৰ্ড পাই গ'লি মানে, ৱাও, মই হেলা কথা মৰিব লাগিব আজি। আৰু এখন দোকান, খোৱা বস্তু দোকান আমাৰ, এইখন এইখন চব কি নাই ইয়াত, গোটেই নাই ছাৰ, এয়া ছাৰ, এনেই পেট পুৰা কোনটো আছে, জ্বলা দিয়া কোনটো আছে, অঁ অঁ অঁ, এইকেইটা জলকীয়া আছে ন, এইটো জলকীয়া আছে আছে ন, এইটো প্ৰাইচ কিমানকৈ হয়, অঁ অঁ, আৰু এইকেইটা 40 ৰুপিজ, ইয়াত মানে কি কি দিয়া আছে, এইখিনি জলকীয়া আৰু সৰিয়হ পিচি লৈ এটা বিশেষ পদ্ধতি বনোৱা হৈছে, আৰু এইখিনি গোটা জলকীয়াত সৰিয়হ দি বনোৱা হৈছে, আল্টিমেট পুৰা এক্সপাৰ্ট দেখিছে, আমাৰ চব চিকিবি ছোৱালী, এইখিনি কি আছে, এইখিনি পিঠা নেকি, এইখিনি তেল পিঠা হয় শালি চাউলৰ, এয়া বেঙেনা আচাৰ, বেঙেনা আচাৰ মানে বেঙেনা ভাজি খাইছে, হ'ল বেঙেনা পিটিকা খাইছে, এয়া বেঙেনা আচাৰ আহিছে নতুন, এইটো মানে মাইকেৰে নতুনকৈ আহিছে নে আগতে ক'ৰবাত আছে, এইটো আছিলে থলুৱাভাৱে বনোৱা হয় যদি, এইবাৰ আমি প্ৰথমবাৰ প্ৰস্তুত কৰিছোঁ, এইবোৰহে এইবোৰহে ছোৱালী দেখিছে, এইবোৰ 1000-2000 ল'ব চাগে ন, এইখিনি এইখিনি কি হয়, মানে কৈছো আৰু খাবহে লাগে মুঠতে, অঁ, গতিকে আৰু এইখিনি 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 কি হয়, এইখিনি টুটি ফুটি হয় অমিতাৰ পৰা বনোৱা হৈছে থলুৱাভাৱে, ঘৰ আমি কলেজতে বনাইছোঁ, এইখিনি মানে এইবিলাক নামটো কি ক'লা, কি টুটি, টুটি ফুটি হয় এইবিলাক ড্ৰাই ফ্ৰুটছ হয়, যিবিলাক মানে আপুনি কেক বা এনেকৈ আইচক্ৰীম জাতীয় চুইট ডিছৰ লগত আপুনি এইখিনি পৰিৱেশন কৰিব পাৰে, মা কচম নাম মুখতে নুফুটো, কিন্তু মজা লাগিছে, এটা টেষ্ট কৰি চাওঁ ন, টেষ্ট কৰিবলৈ মানে পাম নহয় চাগে ন, টেষ্ট কৰিবলৈ এইখিনি কিনিব লাগিব, তেতিয়াহে আপোনালোকে মানে মানে খোলাকৈ নাই নি, অঁ অঁ বাৰু ঠিক আছে, টেষ্ট কৰিব লাগিব ন, কিনি হ'লেও টেষ্ট কৰিব লাগিব, বাৰু ঠিক আছে। গোটেই বিহাইণ্ড দ্য গোটেইখিনি বস্তু আমাৰ এইকেইজনী, ইহঁতকেইজনীয়ে বনাইছে, ঠিক আছে, বাৰু থেংক ইউ দেই। কলেজ ষ্টলখন নাম দেখিছে ফুড প্ৰচেছিং ইউনিট, অঁ চিকিবি কলেজ, কি নাই চিকিবি কলেজত, চবেই আছে, আৰু এখন এখন আমাৰ বেলেগ এখন চব, ঠিক আছে, চিকিবি কলেজ ষ্টুডেণ্ট প্ৰডাকশ্যন ষ্টল দেখিছে, এইখন এখন বেলেগখন ষ্টল, ইয়াত আপোনাৰ এইবোৰ দেখিছে থেকেৰা আছে, থেকেৰা 10 টকা, নৰসিংহ আছে, এইখিনি আছে জিলমিল আছে, ঢেকীয়া আছে দেখিছে, এইখিনি আপোনাৰ তেতেলি আছে দেখিছে, তেতেলিৰ আচাৰ, এইখিনি দৈ আছে, উখোৱা চাউল আছে, ইয়াত
কি নাই মানে সবেই আছে, অমিতালৈকে আছে, অমিতা আছে দেখিছে, অমিতা এফালকে নিদিয়া নহয় ন, মানুহ বিচাৰি লাগিব অমিতা খাবলে। এটা দৈ নহ, দৈবিলাক কিমান, এইটো মহৰ নে গুৰ দৈ হয়? ৱাও দেখিছে মহৰ দৈ চিকেবি কলেজত ওলাইছে, কি ওলাব তাত কিয়া, তিলৰ লাড়ু, এইখিনি তিলৰ লাড়ু হয় ন, ইডলি এইখিনি, এইখিনি তিল পিঠা ন, ঠিক আছে এইখন এখন বেলেগ শ্বপ, আৰু গোটেইখিনি আমাৰ প্ৰিপেৰেশ্যন কৰিছে ইহঁতখিনিয়ে, আৰু বেলেগ ষ্টুডেণ্টো আছে লগত, খালি এতিয়া বৰ্তমান অহা নাই, ষ্টলত এইখিনি কিজনী ৰখা হৈছে, আৰু এইখিনি এইখিনি কি হয়, জেতুকা, দুহাত বোলা জেতুকা ল'ম নেকি বুলি কয় যে, ঠিক আছে অ'কে থেংক ইউ দেই, এখন আছিলে, আৰু এখন স্পেচিয়েল ষ্টল হৈছে এইখন চক আলফুল নাৰ্চাৰী, তেওঁলোকৰ ফালৰ পৰা এখন ষ্টল ইয়াত দিয়া হৈছে, তেওঁলোকৰ ইয়াত প্ৰডাক্ট কিছুমান আছে, এইকেইটাহে মেইন আচল মেইনকেইটা হৈছে এইকেইটা, এইকেইটা দেখিছে এটা গাহৰি, এয়া গাহৰি দেখিছে বগা গাহৰি, এইটো সদায় গাখীৰে গা ধোৱা হয় ন, ক'ত আছা, এই গাহৰি এটা বগা কেলে ইহঁতৰ প্ৰজাতিটো এনেকুৱা, গতিকে এইটো আছে গাহৰি চিকেবি কলেজৰ গাহৰি, দেখিছে আমাৰ কলেজত গাহৰি পোহা হৈছে, এদিন গাহৰি ফাৰ্মখন দেখাম ভালকৈ, এইটা চাওক ছাগলী, এইটো স্পেচিয়েল প্ৰজাতি ছাগলী দেখিছে, ৰাম ছাগলী নে কি বুলি কয় এইকেইটা ছাগলীকেইটা, ঠিক আছে ছাগলী ৰখা হৈছে এইকেইটা, এইখন আমাৰ চিকেবি কলেজৰ কলেজ ফাৰ্মিং, ঠিক আছে চিকেবি কলেজ, এইখন এখন এটা দোকান, গোটেইখন দোকানে দোকান আছে, এইজনে ঢাকিছে মুখখন চা, এই মুখখন ঢাকি দিছা কেলে তুমি, কেলে কেলে ঢাকিছা কেলে, ঢাকিছা কেলে কেলে ঢাকিছা, ঠিক আছে এইটো আমাৰ কলেজৰ এক্স ষ্টুডেণ্ট হয়, এইখন আছে আমাৰ চিকেবি কলেজ সাত ভনী ষ্টল, সাত ভনী ষ্টল মানে অসমীয়াত সাত ভনী ষ্টল, ইয়াত বেলেগ বেলেগ আপোনাৰ ডিজাইনৰ কাপোৰ পাব আপুনি ইয়াত, ঠিক আছে কি নাই ইয়াত মুঠতে চবেই আছে, ঐ আগাহী লতাই কি কি আছে কৈ দেখোন, এইবিলাক আছে ফানাপ, আছে ফানাপ চিংপুসকলে যে খায় চাহ, চাহ অঁ চাহ চিংফু টি, চিংফুসকলৰ এইটো সেই চাহ হয় ন, অঁ অঁ গ্ৰেট, বাৰু তোমালোকৰ মাধ্যমত আমি দেখা পাইছোঁ ভাল লাগিছে, এদিন খাবলৈ দিবা নি, মানে কিবা টেষ্ট কৰিব পৰা অপশ্যন আছে নি, নাই টেষ্ট কৰিব পৰা অপশ্যন নাই, এইবিলাক পেকেটবিলাক কিমান, ওৱান ফিফটি মানে এপেটত আমাৰ মানে ওৱান ফিফটি হয় ন, ওৱান ফিফটি হয় ঠিক আছে চিয়'ৰ, আৰু এইবিলাক গামোচা, গামোচা গামোচা কিমান দাম, দুশ বিছ টকাকৈ, এখন এখনত দুশ বিছ টকা, এইবিলাক টছ মুগাৰ ৰিহা, ৰিহা চাদৰ হয় ওঠৰশ টকা, এইখিনি ৰিহা চাদৰ মানে এইখিনি মুভাগৰ বস্তু নহয়, এইখিনি মহিলা বস্তুহে, এইখিনি সাজ পাৰ ন, ঐ এইখন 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 কি কিমান দাম, মানে এইখন মিচিংসকলৰ নি, ৱাও গ্ৰেট, এইখিনি দেখিছে মই ছোৱালী বুলি চব কিনি নহ'লে হ'লো নহয় সেইকাৰণে দিগদাৰ হয় থাকিলে, ঠিক আছে থেংক ইউ দেই, এইখন এখন দেখিছে মুঠতে ষ্টল দেখা দেখা ভাগৰি যামগৈ, কিন্তু ষ্টল শেষ নহৈছেহে নহৈছে, এইখন এখন চাওক এইবিলাক চব ছোৱালীৰ কাৰণে হয়, ইয়াত আমাৰ কোনো প্ৰয়োজন নাই, ল'ৰাৰ কোনো মতলব নাই ইয়াত, ঠিক আছে ভেলেণ্টাইন ডে আগত হোৱা হ'লে এইখিনি কিনিব পাৰিম যেনিবা, খালি এটা বেড লাগ আৰু ভেলেণ্টাইন ডে হৈ গ'ল ন, এইখন আছে আপোনাৰ চিকেবি কলেজ টিয়ক ইলেভেন ষ্টল, টাউন টি এটা ব্ৰেণ্ড হয় আমাৰ নতুনকৈ টিয়কত খোলা হৈছিলে, দিন হ'ল আৰু নতুন মানে এতিয়া সৰু নতুন হৈ থকা নাই একচুৱেলি বহুত দিন হ'ল, এখন এখন ইয়াত কাপোৰৰ দোকান, ভেৰিয়াছ টাইপছ অফ চাৰ্ট আছে, ঠিক আছে এইবিলাক চাৰ্টৰ প্ৰাইচবিলাক কিমান কিমান হয়, 500 এইখিনি চেণ্ডেলছ আছে 250, পলো টি চাৰ্ট আছে 349, ফৰ্মেল পেণ্ট আছে, শ্বৰ্টছ আছে, জিন্স পোৱা যাব নেকি, জিন্স নাই আমাৰ আছিলে মানে এইটো এটা মেনুফেকচাৰিং ইউনিট, ইয়াত ফৰ্মেল পেণ্টছ আৰু স্পৰ্টছ ৱেৰখিনি চিলোৱা হয়, অঁ গম আছে তো ফৰ্মেল আৰু অকল স্পৰ্টছ ৱেৰ পোৱা যাব ইয়াত, ভাল লাগিছে চাৰ্টকেইটা ভাল লাগিছে, ঠিক আছে অ'কে
থেংক ইউ দেই। আমাৰ চিকাবি কলেজ এলুমিনি ষ্টল হয় এখন, এলুমিনিখিনি মানে যোনখিনি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকেখিনিয়ে বনাইছিলে। নেক্সট আৰু এখন ষ্টল দেখাম, সেইখিনি ছেল্ফ হেল্প গ্ৰুপৰ হয়, আমাৰ কলেজে মানে কলেজৰ দ্বাৰা প্ৰতিপালিত হোৱা। ইয়াত চব কি কি আছে, আল্টিমেট বস্তু আছে, দেখিছে কাপোৰ, ভেৰিয়াছ টাইপছৰ কাপোৰ আছে, এনে গহনাও আছে ইয়াত। এইখন এখন আৰু এখন বেলেগ ষ্টল, চব এইখন এখন চেল্ফ চিকাবি কলেজ চেল্ফ হেল্প গ্ৰুপৰ দ্বাৰা কৰা হৈছে। দেখিছে কি কি চব লাৰু পিঠা আছে, এইখিনি কি হয় ইয়াত যে এনেকৈ শিকাই থোৱা আছে, ছটা পিঠা ষাঠি টকা। আচলতে আজিকালি মানে পিঠা বনাবৰ প্ৰয়োজন নাই, এইবিলাকত আহি গ'লে হ'ল, কিনি জাষ্ট লৈয়ে যাব পাৰিব আপোনালোকে। পকা মিঠৈ আছে ন ইয়াত, এইখিনি পকা মিঠৈ চব দহটাত ষাঠি টকা ন, তিলৰ লাডু আছে, এইখিনি পেকেট পেকেট পিঠাগুড়ি হয় নেকি, পিঠাগুড়ি পঁচিছ টকাকৈ পিঠাগুড়ি দিয়া হৈছে, সেইখিনি আপোনাৰ বস্তু আছে। দেখিছে বাৰু, ঠিক আছে, থেংক ইউ দিয়ক। আছিলে চিকাবি কলেজ ছেল্ফ হেল্প গ্ৰুপ, এখন এখন আহি গ'ল, এখন এখন বেলেগ এখন ষ্টল, চব এইবিলাক আত্মসহায়ক গোটৰ হয়। ঠিক আছে, চব বস্তু আপোনালোকে এনেই চিৰা হয় ন, চিৰা পাই মানে এইখিনি তোমাৰ মানে হেৰি হয় নেকি, মানে আধা কেজি পেকেট আছে নেকি, এইখিনি এনে চব আধা কেজি আধা কেজি পেকেট হয়, কেজি 70 টকাকৈ হয় ন, এইখিনি পিঠা হয়, এইবিলাক চব আত্মসহায়ক গোটে বনোৱা হয়। ঠিক আছে, এইবিলাক গামোচা আছে ইয়াত, এইখন কাপোৰ চাদৰ হ'ব নেকি চাগে ন, ঠিক আছে নাই, দোকানী ক'ৰবাত গৈছে, আছে কণ্টা ক'ৰবাত, এইখিনি কিন্তু আল্টিমেট আল্টিমেট বস্তু আছে দেই। বস্তু ইয়াত বিকি আছে, দেখিছে এইবোৰ ইয়াত ক্ৰেতা কাষ্টমাৰ হেৰি হ'ল পূৰা চলি আছে। নেক্সট আহিলে এইখিনি চাওক, দৈ এখন আহিছে, জাজিমুখৰ দৈ পানীৰ ক্ৰীম আদি বিভ্ৰযোগ্য প্ৰতিষ্ঠানৰ দেখি মুগ্ধা, চিকাবি কলেজ টিয়ক এলুমিনি ষ্টল, আমাৰ কলেজৰ কোনোবা এক্সটুডেণ্টে খুলিছে এইবিলাক। ঠিক আছে, দৈ এইখিনিখিনি দেখিছে, এখন এখন বেলেগ ষ্টল, ছেল্ফ হেল্প গ্ৰুপৰ দ্বাৰা এখন এখন ইয়াত ৰখা হৈছে। ভাল লাগিছে দেখিবলৈ, এইকেইটা 150 পৰা লৈ পেলাই 3000লৈকে, এইকেইটা দোকানখন দিছে ইয়াত, তো 150 টকাৰ পৰা ইয়াত আপোনাৰ 3000লৈকে ইয়াত আছে। স্পেচিয়েলি মোৰ ভাল লাগিছে এইকেইটা, এইকেইটাৰ প্ৰাইচ কিমান হয়, এইকেইটা দুটা পেয়াৰ্ছত 3000, এইকেইটা এটাত 1500 টকা, মানে দুটা যদি আপুনি কিনে তেতিয়াহ'লে 3000 টকা দিব লাগিব, যথেষ্ট ভাল লাগিছে দেখিবলৈ। ঠিক আছে, সেইখন এখন ছেল্ফ হেল্প গ্ৰুপ, ছেল্ফ হেল্প গ্ৰুপেৰে এখন বনাইছে, এখন চল ষ্টলে ষ্টল গৈ দেখোন, ইয়াত চব পিঠা পিঠা আছে ইয়াত, এইখিনি কি হয় ধূপৰ নেকি, ধূপ ৰখা হৈছে, এইখিনি এইখিনি মানে প্ৰডাকশ্যন কৰিছে, এইখিনি ঘৰতে বনাইছে, ধূপ বনোৱা হৈছে, আছে আমাৰ লোকেল লোকেল মেড হোম মেড হয় এইখিনি, ঘৰত বনোৱা হৈছে ধূপ,
এইখিনি সব পিঠা ঠিক আছে মুঠতে অসমীয়া মানুহে বজাৰ দখল কৰিবলৈ গৈ আছে বেছি দিন নাই আপোনাৰ যথেষ্ট এটা ভাল এটা ভাল ইম্পেক্ট বুলি ক'ব লাগিব সমাজৰ ক্ষেত্ৰত সমাজৰ প্ৰতি নিবনুৱা সমস্যা মানে নাইকিয়া কৰাটো এটা প্ৰধান লক্ষ্য বুলি ক'ব লাগিব এইখিনি ফুলৰ টাব খুব ধুনীয়াকৈ বনাইছে টাবখিনি ইয়াত আপোনাৰ দেখাব লগা একো নাই ইয়াত জাষ্ট আপুনি পইচা দিব লাগিব মেনু থাকিব আপুনি খাব পাৰিব ইয়াত খাই থকা হৈছে তেওঁলোকে তো এইখিনিয়ে গোটেইখন মেলাখন you so they can throw you a celebration you gon' hate it when you see me with somebody let